নমস্কার ফ্রেন্ডস ওঙ্কার ওড়িয়া চ্যানেল আপনার স্বাগত ফ্রেণ্ডস তন্ত্র এবং মন্ত্র সহায়ত কিভাবে ব্যক্তি সহজে অদৃশ্য হয়ে তা তাপরে এক চমৎকার তথ্য আপনার সহ সেয়ার যাচ্ছি তবে আপনার মন্ত্র সহায়তারে সহায়ত গোটি মন্ত্র কো আবৃত্তি কে আপনার সঙ্গে সঙ্গে অদৃশ্য হবে এবং তন্ত্র সহায়ত বি আপনার কেবল তন্ত্রুক্ত বস্তু ব্যবহার করি সহজের অদৃশ্য হয়ে পবে তবে এ অদৃশ্যকরণ সেতু আবশ্যক পড়ে যেতবে আপন কাহক গুপ্ত ভাবে সাহায্যে চাহিদা জনসমাজর আঢুয়ালে কিংবা যদি আপনার সেভি কিছু পড়স্থিত আসে যে আপনার আত্মরক্ষা নিত্যন্ত আবশ্যক সেই ক্ষেত্রে আপনার এইভাবে অদৃশ্য হয়েকি নিজের আত্মরক্ষা করে পে অদৃশ্যকরণ তন্ত্র জনকল্যাণ নিমিত উদ্দিষ্ট তেম আপোনাক শিখি নিিয় ভাৱে ব্যক্তি সহজে অদৃশ্য হৈ পাৰে তন্ত্ৰ মন্ত্ৰৰ সহায়তাৰে তাৰ আজিৰ এই উপাদ ভিডিঅ'টি আৰম্ভ কৰিব পূৰ্বে এই সমস্ত নতুন দৰ্শক মানুহ অনুৰোধ যি মানে আমাৰ এই চানেলোক আজি নোৱাৰ ভাৱেৰে আছিল ভিডিঅ'টি দেখুচ্ছা সেনেকৈ চেনেল ক'ত থকা লা কলৰ সবসক্ৰাইব বটন ক্লিক কৰি বেল আইকনু ক্লিক কৰি অল নোটিফিকেচন উপেৰে ক্লিক কৰি ଚ୍ୟାନେଲ୍ଟିକୁ ତୁରନ୍ତ ସବସ୍କ୍ରାଇବ୍ କରାଇ ନିଅନ୍ତୁ ତେବେ ଫ୍ରେଣ୍ଡସ୍ ପ୍ରଥମେ ଆସନ୍ତୁ ନଜର ପକାଇବା ଆମେ ମନ୍ତ୍ର ସହାୟତାରେ କିଭଳି ଅଦୃଶ୍ୟକରଣ କରିପାରିବା ତାପରେ ପରେ ମୁଁ ବିନା ମନ୍ତ୍ରରେ ତନ୍ତ୍ରମୁକ୍ତ ବସ୍ତୁର ବ୍ୟବହାର ଦ୍ୱାରା କିଭଳି ଅଦୃଶ୍ୟକରଣ କରାଯାଇପାରେ ତାହା ବର୍ଣ୍ଣନା କରିବି ମନ୍ତ୍ର ଉପାୟରେ ଆପଣଙ୍କର ଦୁଇ ଗୋଟିଏ ଦ୍ରବ୍ୟକୁ ପ୍ରଥମେ ସଂଗ୍ରହ କରିବାକୁ ଅଛି ସେ ହେଉଛି ଆପଣଙ୍କର ହରିଡ଼ା ଏବଂ ବଚ ଆପଣ ଏଇ ହରିଡ଼ା এজন বছকু যে কোনো কবিৰাজু পাইপাৰিবা হাট বজাৰ মানুহ পাইপাৰিব এই হৰিৰা বছক আয়ুৰ্বেদিক ক্ষেত্ৰৰে ঔষধ ৰূপে ব্যৱহাৰ কৰা যায় যা আপোনাৰ জানি থে তাত আপোনাৰ হৰিৰা এটা বছকু প্ৰথমে সম পৰিমাণৰে আনিব তাক ভালভাৱে খৰাৰে শুখাইকি তাক উত্তম ৰূপে চূৰ্ণ কৰি নেবে অৰ্থাৎ এই দুইটি পদাৰ্থকু আপোনাৰ ভালভাৱে পেচি নেবেবে পেচি সাৰিলা বটিকা আকাৰৰ প্ৰস্তুত কৰ এই যে মন্ত্ৰ মই আপোনাক এবাৰ ভিডিঅ' স্ক্ৰিন দেখাও আপুনি কৰোঁ তাক আপোন প্ৰথমে সিদ্ধ কৰি শে আঠৰ এই বটিকা কু প্ৰয়োগ কৰবে মন্ত্ৰ টি আপোনাৰ এইভাল ওম ফটকা মাহকা শোণিত ভোজন সুখে দেৱী মময়ে সিতি মানসিতি মানসুতি ମୁଁ ଆଉଥରେ ମନ୍ତ୍ରଟିକୁ କହିଦେଉଛି ଓମ୍ ଫଟ୍ କାଳୀ ମହାକାଳୀ ମାଂସ ଶୁଣିତ ଭୋଜନ ସୁଖେ ଦେବୀ ମମଏ ସିତି ମାନସୀତି ମାନସତି ଅତ୍ୟନ୍ତ କ୍ଷୁଦ୍ର ମନ୍ତ୍ର ଆପଣଙ୍କୁ ପ୍ରଥମେ ଏହାକୁ ମୁଖସ୍ଥ କରି ନେବାର ଅଛି ମୁଖସ୍ତ କରିସାରିଲା ପରେ ଏହାକୁ ଏକ ଲକ୍ଷ ଜପ କଲେ ଏ ମନ୍ତ୍ରଟି ଆପଣଙ୍କର ସିଦ୍ଧିପ୍ରାପ୍ତ ହୋଇଥାଏ ତେବେ ମନ୍ତ୍ରଟିକୁ ସିଦ୍ଧିପ୍ରାପ୍ତ କରିବା ପାଇଁ ଆପଣଙ୍କୁ ସାମ୍ନାରେ କାଳୀଙ୍କର ମୂର୍ତ୍ତି ରଖିବାକୁ ପଡ଼ିବ ଏବଂ ବିଧୁ ପାଳନ କରିକିରି ଜପ କଲେ ଆପଣଙ୍କ ଏ ମନ୍ତ୍ରଟି ସିଦ୍ଧ ହୋଇଥାଏ ମନ୍ତ୍ରଟି ସିଦ୍ଧ ହୋଇଗଲା ପରେ ଯାହାଟା ମୁଁ ପୂର୍ବରୁ ଟିକେ ବର୍ଣ୍ଣନା କରୁଥିଲି ଆପଣ ହରିଡ଼ା ଏବଂ ବଛକୁ ସମ ପରିମାଣରେ ଆଣି ତାକୁ ଖରାରେ ଶୁଖାଇକରି ଉତ୍ତମ ରୂପେ ଚୂର୍ଣ୍ଣ କରିକିରି ତାକୁ ବଟିକା ଆକାରରେ ପ୍ରସ୍ତୁତ କରିବେ ଏବଂ ଏହି ସିଦ୍ଧ ମନ୍ତ୍ରକୁ ଶହେ ଆଠ ଥର ପ୍ରୟୋଗ କରିବେ ସେ ବଟିକାକୁ ଏତିକି ଆପଣ কৰিসাৰিলা কণ কৰিব এই যে অভিমন্ত্ৰিত বটিকা হ'ল সেই অভিমন্ত্ৰিত বটিকা কু আপি গোটেই লকেট্ৰ ভৰ্তি কৰবে যোন লকেটিকি আপোনাৰ ত্ৰিলোহৰে তিয়াৰী কৰাহে থ্ৰিলোহ কয় আপোনাৰ চুনা ৰূপা এখন তম্বা এ মাধ্যমেৰে যি লকেট তিয়াৰী হ'ব তাক ত্ৰিলোহ লকেট কোৱা যায় তুকি আপোনাৰ এই ত্ৰিলোহ লকেট্ৰে এই বটিকা টি ভি কৰৰি যে আপোনাৰ গলাৰে ধাৰণ কৰ আপোনাৰ নিমিষক মধ্য অদৃশ্য হৈ যি দেখি পাৰিব নাই কাৰণ আপোনালোকৰ বাহ্যস্থিতি আগত মন্ত্ৰৰ আৱৰণ পৰিচাৰি থতবলৈ চাহি পুনবাৰ দৃশ্যমান হু সেই আপোনাক এই লকেটটো গল বাহাৰ কৰি ବାହାରେ ଥୋଇଦେବାକୁ ହେବ ଅର୍ଥାତ୍ ଲକେଟଟି ଆପଣଙ୍କ ପାଖରୁ ଦୂରେଇ ଗଲେ ଆପଣ ପୁନର୍ବାର ଦୃଶ୍ୟମାନ ହେବେ ପୁଣି ଲକେଟଟିକୁ ଆପଣ ବେକାରୀ ଧାରଣ କଲେ ଆପଣ ପୁଣି ଅଦୃଶ୍ୟ ହେବେ ଏହା ଏକ ସହଜ ପ୍ରକ୍ରିୟା ତେବେ ଏ ମନ୍ତ୍ରକୁ ସିଦ୍ଧ କରିକିରି ଏହିଭଳି ଭାବରେ ଶହେ ଆଠ ଏଇ ବଟିକାକୁ ପ୍ରୟୋଗ କରିକିରି ତ୍ରିଲହ ଲକେଟ୍ରେ ଭର୍ତ୍ତି କରିକିରି ଗଳାରେ ଧାରଣ କରିବାର ଅଛି ଅତଏ ଯଦି ଏହା ଆପଣଙ୍କୁ ସହଜ ମନେହେବ ତ ଏହାକୁ କରିପାରନ୍ତି କିମ୍ବା ଏ ଯେଉଁ ତନ୍ତ୍ରୋପ୍ତ ଉପାୟଟିକୁ ମୁଁ ବର୍ଣ୍ଣନା କରିବା ପାଇଁ ଯାଉଛି ତାକୁ ମଧ୍ୟ ଆପଣ ଚେଷ୍ଟା କଲେ କରିପାରିବେ କାରଣ ଏଥିରେ କୌଣସି ମନ୍ତ୍ର ହିଁ ନାହିଁ ଏହି ବିନା ମନ୍ତ୍ରରେ କରାହେଉଥିବା ଅବୃଷକରଣ ପ୍ରକ୍ରିୟାକୁ ଆପଣଙ୍କୁ କେତେ ଗୋଟିଏ ତନ୍ତ୍ରୋପ୍ତ ଦ୍ରବ୍ୟକୁ ସଂଗ୍ରହ କରିବାକୁ ପଡ଼େ ଏ ତନ୍ତୋପ୍ତ ଦ୍ରବ୍ୟ ମଧ୍ୟରେ ଆପଣଙ୍କର ସର୍ବପ୍ରଥମେ ରହିବ ଗୋଟିଏ ପକ୍ଷୀ ସେ ପକ୍ଷୀ ନାଁ ହେଉଛି ଖଞ୍ଜନ ପକ୍ଷୀ এই খঞ্জন পক্ষী আপোনাৰ সৰ্বত্ৰ দেখিব নমিলে হে কিছু কিছু স্থানৰে এই খঞ্জন পক্ষীকু দেখিব আপোন এই খঞ্জন পক্ষীকু প্ৰথমে ধৰিকিৰি আনিব গোটেই পিঞ্জৰাৰে পূৰ্বকি ৰখিব এই যে খঞ্জন পক্ষীক ধৰিব এইটো ফা্গুন মাছৰে ধৰিব পাৰিব ভাদ্ৰ মাছৰে সেই খঞ্জন পক্ষীৰ মুপ্ৰকাৰ চূল বাৰি থাকে সেই মাছৰে হঠাৎ সেই পিঞ্জৰা ভিতৰত খঞ্জন পক্ষীতি থাকি মধ্য চূলৰ প্ৰভাৱৰ তাহ অদ্য হৈ চমৎকাৰ শক্তি এই খঞ্জন পক্ষীৰ পিঞ্জিৰা ভিতৰত সি স্বয়ং থাকে মাত্ৰ আম আখি কু দেখা যায় নাই কেৱল তাৰ মথাৰ উঠি থকা চূলটি সহায় যা কি ভাদ্ৰেই চূলটো তাৰ মথাৰে উঠে তবে আমাক কেৱল তাৰ ଚୂଳଟିକୁ ହିଁ ସଂଗ୍ରହ କରିବାକୁ ଅଛି ଯେଉଁ ସମୟରେ ସେ ଭାଦ୍ର ମାସରେ ଅଦୃଶ୍ୟ ହେଉଛି ପିଞ୍ଜରା ଭିତରେ ଆପଣ ସେତିକିବେଳେ ହାତ ବୁଲେଇକି ତା ଭିତରେ ତାର ଚୂଳଟିକୁ ଠାବ କରିବେ କାରଣ ତା ଚୂଳଟି ତ ଆପଣଙ୍କ ଆଖି କାକୁ ଦେଖାଯିବନି ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଚଢ଼େଇଟି ଅଦୃଶ୍ୟ ହେଇଥିବ ତା ଚୂଳଟିକୁ ଆପଣଙ୍କୁ ଭାଙ୍ଗି ଦେବାକୁ ପଡ଼ିବ ସେଇ ଚୂଳଟି ତ ଆପଣଙ୍କ ହାତ ମୁଠାକୁ ଆସିବ ଏବଂ ଆପଣ ତାକୁ ଭାଙ୍ଗିଦେଲେ ତାକୁ ନେଇ ଆସିବେ ଆପଣ ତାପରେ କ'ଣ କରିବେ সেই চূৰ টি যে কোনো ৰূপা কিনা লকেটে ভৰ্তি কৰ আপোনাৰ গলাৰে ধাৰণ কৰোঁ এবাৰ গলাৰে ধাৰণ কৰিব মাত্ৰকে আপোনাৰ তৎকা অদৃশ্য হ'ব আপোনালোকে কে পাৰিব নাই যেতিয়া আপোনাৰ চাহবে নাই আপোনাক পুনবাৰ লোক দেখন্ত আপোনাক গলাৰো সেই লকেটি কু খিকৰি ৰি দেৱ পাৰিব বাৰে আৰুক পাৰিব পুনৰবাৰ অদূশ আপোনাৰ পুনৰবাৰ গল ধাৰণ কৰোঁ ইহে তন্ত্ৰমুক্ত উপায় গোটেই আমি তন্ত্ৰুক্ত উপায় অঁ অত্যন্ত সহজ মিলুৰা গোটেই পক্ষী যা কি পেচা পক্ষী এই পেচা টি আপোনাৰ কৃষ্ণ পেচা হৈ দৰকাৰ কলাপেচা পক্ষী এই পেচা পক্ষীৰ মলকু আপোনাক সংগ্ৰহ কৰিবকৈ পাৰিব যে কোনো অমাৱস্যাযুক্ত শনিবাৰ যোন শনিবাৰ অমাৱস্যৰে পঢ়ুব ଆପଣ ସେହି ଅମାବାସ୍ୟା ଯୁକ୍ତ ଶନିବାରର ରାତ୍ର କାଳରେ ଏହି କୃଷ୍ଣ ପେଚା ବା କଳା ପେଚାର ମଳକୁ ସଂଗ୍ରହ କରିବାକୁ ପଡ଼ିବ ଆପଣ ତା ମଳକୁ ସଂଗ୍ରହ କରିସାରିଲା ପରେ ଜଡ଼ା ତେଲରେ ତାକୁ ଭଲ ଭାବରେ ଘୋରି ଦେବେ ଏବଂ ଘୋରିକରି ଆପଣ ତାକୁ ମଥାରେ ତା ଦେହରୁ ଗୋଟେ ବୁନ୍ଦା ଯେମିତି ଲଗାଇଦେବେ ଆପଣ ତତ୍କାଳ ଅଦୃଶ୍ୟ ହେବେ ଆପଣଙ୍କୁ କେହି ଆଉ ଦେଖିପାରିବେ ନାହିଁ আতেবাৰে আপোনাৰ নাই আপোনাক পুনৰ্বাৰ লোক মানে দেখন্ত আপোনালোকৰ অদৃশ্য হোৱাৰ সমস্ত ক্ৰিয়া সমাপ্ত হৈছিল সেইবাবে আপোনাৰ কিবা ন পাখেৰে কোনো পানী সহায়তাৰে আপোনাৰ মথাৰে লাগি থাক চফা কৰি দে যা দ্বাৰা কিন্তু তাৰ তন্তুপ্ত প্ৰভাৱ আপোন পাখি অপচৰি যাব আপোনাক লোক মানে দেখি পাৰিব ইহে দ্বিতীয় সহজ উপায় যা কি ଯେକୌଣସି ବ୍ୟକ୍ତି ଚାହିଁଲେ ବି ଏହାକୁ ସହଜରେ କରିପାରିବ କାରଣ କଳା ପେଚା ସବୁଆଡ଼େ ଦେଖିବାକୁ ମିଳେ ଆଉ ଶନିବାର ଯୁକ୍ତ ଅମାବାସ୍ୟା ତାକୁ ଆପଣ କ୍ୟାଲେଣ୍ଡର କିମ୍ବା ପାଞ୍ଜିରୁ ସର୍ଚ୍ଚ କରିକି ମଧ୍ୟ ଜାଣିପାରିବେ ଆପଣମାନଙ୍କୁ ଏହି ତିନୋଟି କ୍ରିୟା ଭିତରୁ ମନ୍ତ୍ର ଏବଂ ତନ୍ତ୍ରଯୁକ୍ତ ଦୁଇଟି କ୍ରିୟା ମଧ୍ୟରୁ ଯେଉଁଗୁଡ଼ିକ ସହଜ ଲାଗିବ ଆପଣ ଯାହାକୁ ବି କଲେ ଅତ୍ୟନ୍ତ ସଫଳତା ପାଇପାରିବେ ତେବେ ମୋର ଆଶା ଏବଂ ବିଶ୍ୱାସ ଆପଣମାନେ এই ভিডিঅ'ৰে বৰ্ণিত কথাটো আপোনাৰ বুজি পাৰি যদি বুজি পাৰি ত' ভিডিঅ' গোটেই নিশ্চিতভাৱে লাইক কৰোঁ এটা সাথী মহথেষ্ট মাত্ৰ কৰোঁ যে হুত ইহতাৰে তাৰ কিছু উন্নতি কৰি পাৰিব আপোনাক ঈশ্বৰৰ কল্যাণ প্ৰাপ্ত হ'ব ভিডিঅ'ৰ এই ক্ষুদ্ৰ পৰিসৰ মতে বিদায় দিয়ন্তু পুনি আপোনালোক দেখা হ'ব আইভি এক শিক্ষণীয় ভিডিঅ'ৰে সেই পৰ্যন্ত দৰ্শক বন্ধু আপোন সমে মংগল কৃপাৰ ভাল থাকোঁ ৰন্তু সুখীন সৰ্বসন্তু নিৰাময় স্বৰ্ৱদ্ৰাণী পচ্যন্ত কচিত দূেৎ ওম শান্তি ওম শান্তি ওম শান্তি নমস্কাৰ